মরমর বন্ধু সকল আহি পালো আমি এক্সাক্ট লোকেশনত আৰু পাথৰৰ মাজে মাজে আৰু এই টাইপলা ফাটা ৰোডত আমি জংঘলৰ মাজত যাই আছো খানা খাবলে এ আমাৰ পানী আৰু খোৱা পানী চানি সব লৈ আনিছো আৰু এটা লোকেশন আমাৰ এতেনকুৱা লোকেশন আছিল ভাল ভাল লোকেশন কিন্তু পুৰা জংঘলে জংঘলে আছে পুৰা অন্ধকাৰ আৰু একচুৱেলি এনেকুৱা জেগাত খাই বস্তু মজা বেলেগ আৰু গছৰ কাৰণে মানে একদম ৰ'দটো ভালকে নপৰে এনেকুৱা মানে মানে ধুনীয়াকৈ ৰ'দটোৰ একদম গছৰ ফাকৰ মাজে মাজে পোহৰবিলাক আহি আছে আৰু ডাইৰেক্ট সূৰ্যৰ পোহৰটো পৰা নাই আৰু লোকেশ্যনটো মানে ইমান ধুনীয়া লোকেশ্যন সেউজীয়াৰ পৰিৱেশৰ মাজত পুৰা খানা খোৱা মজা বেলেগ আৰু সেইকাৰণে চানডে বুলি আজি আহিছোঁ আৰু লগৰকেইটা আহি আছে কিবা কিবি বস্তু লৈ আছে দোকানত আৰু চাওঁ অকল পাত লাগিব আমি পাত অনা নাই আৰু এনেকৈ কিবা কিবি চিষ্টেমত বনাই খাব লাগিব আৰু জেগাবিলাক জংঘল লাগিছে বঢ়িয়া বঢ়িয়া জেগা আছিলে আমাৰ ইয়াতে আৰু ৰাস্তাৰ পৰা অকণমান ভিতৰলৈকে সোমাই আহিব লাগে ভাগৰ লাগিছে অকণমান চাই আছোঁ প্লেচটো ভাল প্লেচ এটা এইটোও বেয়া প্লেচ নহয় এইটোও সুন্দৰ প্লেচ আৰু ইয়াতে নিচলা মাছ কেকেৰা ধুনীয়া একদম সুন্দৰ জেগা ইয়াতে মাছ পোৱা যায় এইবিলাকৰ কোনে কোনে মাছ সোমাই থাকে ইফালে আছে মাছ ক'ৰবাত ক'ৰবাত আছে চিন্তা নাই ধুনীয়া ধুনীয়া জেগা আৰু খুব সুন্দৰ লোকেশ্যন আৰু খুব সুন্দৰ জেগা শান্তিৰ জেগা আৰু কি নাজাৰা চাওক না কি মজা নাজাৰা কিন্তু আমি ইয়াতে নাখাওঁ ইয়াৰ ওপৰত যাই খাম এইখিনি জেগাত অকণমান ওপৰত যাম ভাল জেগা আছে আৰু আৰু আমি ভাল জেগা বিচাৰি বিচাৰি পুৰা জংঘলৰ মাজে মাজে গৈ আছোঁ এটা ভাল এটা লোকেশ্যন পালে এইটো চাগে ভাল লোকেশ্যন হ'ব এইটোৱে ভাল লোকেশ্যন হ'ব একদম খুংখাৰ জেগা আছে এইটো আৰু ইয়াতে খাই ভাল লাগিব ইয়াতে চব বস্তুও পোৱা যাব ইয়াতে কিন্তু কলগছৰ পুলি পোৱা নাই এইটো কলপাত কাটি লৈ নিম ক'ৰবাত গৈ লোকেশ্যন বঢ়িয়া আছে এইটো ভাল আছে ৰে হয়নে এইটো খুব সুন্দৰ লোকেশ্যন ইয়াতকৈ আৰু ভাল ভাল জেগা আছে আমাৰ লগত বহুত সুন্দৰ সুন্দৰ জেগা আছে আৰু বেলেগ বেলেগ ভিডিঅ'ত পাই থাকিব ভাল ভালকৈ এই সৰু এৰি দি ডাঙৰ হ'ব এইটো আৰু ইয়াতে বহুত নিচলা মাছ পাইছে সি আহি কেনে পুৰা মাছ চাই আছে আৰু মাছৰ লোকেশ্যন এইবিলাকত চব মাছ হ'ব খুব সুন্দৰ জেগা আৰু ইয়াতে বাঁহ আছে ইয়াতে বেম্বো আছে আৰু ইয়াতে আমাৰ চৌকাও বনাই থৈ দিছে আৰু ইয়াতে সৰুৰ টেনশ্যন নাই ইয়াতে বাঁহ চাহ আছে পুৰা বাঁহৰ বাগানে বাগান একদম সুন্দৰ বাগানে বাগান আৰু মোৰ ফেভৰেট খুকৰিখনে দি দুটামান বেম্বো কাটি লওঁ আৰু এয়া বাঁহৰ চুঙা কাটি আছোঁ আৰু এই বাঁহৰ চুঙাৰে বৰ ভাগৰ লাগিছে এই বাঁহৰ চুঙাই দি আৰু বনাম আৰু কিবা কিবি এইখিনি দি হৈ যাব এইটো 1, 2, 3টা হ'লে হৈ যাব
বহুতখিনি পালোঁ শামুক আৰু আৰু বিচাৰিম বহুত আৰু অকণমান এইফালে কাম কৰিব যোগাৰ কৰিব লগা আছে সেইখিনি যোগাৰ কৰিলোঁ আৰু শামুক বিচাৰি আৰু আমাৰ দুইনাটাও বিচাৰিব শামুক আমি দুজনে মিলি কিনে শামুক বিচাৰিম আৰু আমাক খাবলৈ কাৰণে প্লেট চ্লেট আনা নাই আমি কলপাত এতিয়া কাটিব যাম জংঘললৈ কলপাত কাটি আনি বাকী আৰু জুই চুই ধৰি কাম কৰি আছোঁ চাই থাকোঁ ভিডিঅ'টো লাষ্টলৈকে ভাল লাগিব আৰু আমি অলপ কলপাত চাই আছোঁ কলপাত লাগে দুখনমান কলপাত হ'লে হৈ যাব আর কলপাত নহলেও মানে ডাঙর কচুপাত হলেও হব গতিকে চাও ইয়াতে ইয়াতে নাপাও যেতে আমি তল ফালে যাম কলপাত লগলে আর এনে হলি তো জঙ্গলের ভিতর পুরা পাহাড়িয়া কলপাত বহুত পাই কিন্তু ইয়াতে বর্তমান বিচারি পোৱা না তবে তল ফালে যাও আর এইটো মই খুকরি লৈ ঘুরি থাকো এইটো মোর ফেভারিট খুকরি আৰু ফাইনেলি আমি কলপাত কাটি লৈ আনিলোঁ আৰু এইফালে গাঁৱৰ ফালে ভিতৰলৈ সোমাই গৈছিলোঁ কাৰণ জংঘলী কলপাতৰ গছ নাই ইয়াতে কাৰণ এই বাঁহৰ পাত কটা মানে গৰুৰ কাৰণে ঘাঁহ কটা মানুহবিলাকে চব কাটি কাটি লৈ যায়তো নাপালোঁ আৰু এতিয়া এই মানুহৰ ঘৰত যাই কিনে লৈ আনিলোঁ গাঁৱৰ ভিতৰত সোমাই এতিয়া যাই আছোঁ আৰু লোকেশ্যনলৈকে আৰু গাইছ এইটো দেখা পাইছেনে এইটো ধোঁৱা ওলাই আছে যে জংঘলৰ মাজৰ পৰা জংঘলৰ মাজৰ পৰা আৰু বিনতক শামুক বিচাৰিব দিছিলোঁ কিমান বা পালে ই একদম জঙ্গল মানে একদম এইটো লোকেশন কোনেও নাজানে এনেকুৱা ধুনীয়া লোকেশন আৰু এইটো বা কি কৰি আছে একদম সুন্দৰ লোকেশন ঘৰ যেন লাগে ঘাঁহ কাটি আছে ঐ তহঁতক শামুক বিচাৰি দিলোঁ পালি নে নাই আৰু বন্ধুসকল বহুতখিনি শামুক ধৰি থলে এতিয়া মই চাফা কৰোঁ এইখিনি এই পাথৰটো মানে লেতেৰা হৈ পুৰা চেলুনি বান্ধি আছে তাকে অলপমান চাফা তাফা কৰি দিছোঁ চাফা তাফা কৰি ইয়াতে ধুনীয়াকে আমি শামুকটো ধুনীয়াকে চাফা কৰি ল'ম পুৰা মানে মানে কি কয় গাত লাগি থকা ডিজেলবিলাক অলপমান মানে লেতেৰাবিলাক চব চাফা হৈ যাব আৰু পানী বিশেষকে ইউজ কৰা পানীখিনি ইয়াতে আছে এভেইলেবল আৰু আমাৰ শামুকটো বইল কৰা হৈ গ'ল আৰু এতিয়া এইটো আমাৰ বিনোদ বাহাদুৰ ছেত্ৰীয়ে একদম সি হ'ব পাৰে নেপালী ল'ৰা কিন্তু সি একদম ট্ৰাইবেল টাইপ থাকে একদম যি পায় জেংগো মেংগো সব খাই সব হজম পাথরের বাইরে সব হজম করে দিব আরে পাট না খাও তো হ্যাঁ পাট না খাও তো পাট না খাই মানে পাথরের বাইরে সব হজম করে দিব আরে এতিয়া আমুক বইলিমে পানি গুলা পেলাই আছে হব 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 একদম ধুনীয়াকে বইল হয়ে ফাটি মালটো ওলাই গেছে এতিয়া এর পরে মালটো ওলাই আমি ভিতর পরে ওলাই ধুনীয়াকে দেখাই আছো তারপর আৰু এইবিলাক আমি মাংসবিলাক ভিতৰৰ পৰা এনেকৈ ওলাই দি আছোঁ ভিতৰৰ পৰা আৰু বইলিং হোৱাৰ পিছত ধুনীয়াকৈ এই মালবিলাক ওলাই আহে ঠিক আছে আচলতে বনাই দিম একচুৱেলি এইবিলাক বনাবৰ কাৰণে বহুত টাইম লাগে আমাৰ বিনোদ বাহাদুৰে পুৰা একদম খোৱাত ভাল এইবিলাক আৰু শামুক খালে চকুৰ পাৱাৰ বাঢ়ে কিয় বাট বলতা হে তুম টান যোন টান বোলো ওলাই পৰি যাব লাগিছিল বোলে পাহাৰত আহি কেনে পাহাৰৰ শামুক খাই কি মানে টেষ্টটো কেনেকুৱা আজি ফ্লেভাৰটোও গম পোৱা যাব আৰু পথাৰৰ শামুক আৰু ইয়াৰ শামুক পাৰ্থক্য বেলেগ মানে সোৱাদ বেলেগ বেলেগ বহুত পাৰ্থক্য আছে
سلام عليكم ورحمة الله وبركاته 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 سلام عليكم ورحمة الله अरे कहना क्या चाहते हो मोर हेउजा परिबार माजो मुखर परा माने लेलोटी बाहिर आसे माने इमान माने फुक लागि आसे आरो मुन भुक लागि आसे कारण काखत आसे रोबटेंगा आरो आमार केराही बेसे अपसन केराही तो एकदम अमेरिका पुरा आनिसि केराही दु कि होर केराही आरो एकना देखा आरो केराही तुर ओनर जन हो ओके कारण परा ऑनलाइन करे मंगाइसे केराही तु एक्चुअली आमी पिकनिक खाबो कारण एतु केराही ते व्यवहार करू आरो डेक्सी एटा आसे আরে এটা আজি আপোনালোক ডাঙৰ বস্তু দেখাই আছো মই ই কি বনাইছে জানে না পৃথিবীত এনেক ডাঙৰ ক্রস দেখা পাইছিলে এটা কৰা আছে বুলি ক্রস ক্রস কোন কি হয় না কি হয় কোন হে কহা সে আতে না জানো এটা তো যোগ্য উঠে যাব মাল তো দিবা খালি না কি বনাইছে আর বনাইছে যে এখন ধন্যবাদ আর মশলা কিনি হলে আর এতিয়া আর বনাইছো আগত যে বলে দেখাইছো আপোনালোক তেল তো দিয়া আছে বুলি কৈছে তার বাবে তেল সেল দিয়া হৈ গল তেলটো বহাই দিছে জুজু বাইরে আছে পিয়াজ কিনি কাটি লও আৰু আমাৰ মানে সময় কম আৰু একচুয়ালি ইয়াতে টাইমত ধৰিব নোৱাৰে কাৰণে গছ গছনি বহুত সূৰ্যৰ পোহৰটো মানে নপৰেই ভালকে সেইকাৰণে পিকচাৰ কোৱালিটিও আপোনালোকে ইমান এটা খাচ নাপাব যিহেতুকে আইফোন নহয় এতিয়া আমি সামগ্ৰীখিনি ইয়াতে দি দিলোঁ মছলাখিনি ইয়াতে দি দিওঁ দি কিনে ইয়াক মানে মানে পুৰা ভিতৰে ভিতৰে মালটো সোমাই যাব লাগিবতো তেতিয়াহে টেষ্ট লাগিব বন্ধুসকল ইয়াতে আমাৰ সব মানে বস্তুবিলাক যোগাৰ পাতি হৈ গ'ল ইয়াতে অলপ আলু আনিব পাহৰি গ'লোঁ তাতে দুটামান আলু ল'ব যায় আছে আৰু দুই টকাৰ হালধি ইয়াতে বেলেগ কিবা শুকান মাছেদি ধুনীয়াকৈ শুকান মাছো আনিছে এয়া শুকান মাছেদি মানে এটা আইটেম কৰিব আৰু আমাৰ ইফালে শামুকৰ পৰ্যায়টো চলি আছে এইখিনি আমাৰ দুজন মানুহৰ কাৰণে হৈ যাব যথেষ্ট আৰু জুইটো নুমাই গ'ল অলপমান শুকাই দিওঁ আৰু জংঘলৰ মাজত খোৱা মানে খানাটোকে বনভোজ বুলি কয় বনৰ ভিতৰত জংঘলৰ ভিতৰত সোমাই কিনে খোৱা মজাই বেলেগ আৰু খুৰাই এই এনেকুৱা খুৰা এটা আছে খুৰাই পূৰা গৰুৰ কাৰণে ঘাঁহ কাটি আছে মানে কি বাঁহৰ পাত এইবিলাক গৰু খুৱাব কাটি আছে আৰু আমাৰ খৰি অকণমান লাগে কিন্তু খৰি পোৱা নাই বেছি আগততে এভেইলেবল খৰি পাইছিলোঁ এতিয়া খৰি চৰি নাই কিন্তু যিখিনি পাৰোঁ চাওঁ ইয়াতে শুকান বাঁহ চাহ আছে নে নাই শুকান বাঁহ আছে চাগে এইটো আছে শুকান বাঁহ এইটোকে উঘালি দিওঁ এই বজৰং গলি বা এই সুন্দৰ বাঁহডাল পালোঁ এইটোকে জ্বলাওঁ সোমাই দিওঁ আৰু জ্বলি থাকিব নেকি তোৰ এটা কেনে মাথা কামে আৰু বন্ধুসকল আমি বাঁহৰ চুঙা এইটো কাটি ল'লোঁ ইয়াতে অলপমান কচু সোমাই থ'ম কিবা এটা বস্তু অকণমান সময়ৰ কাৰণে কাৰণ আমাৰ বাচন চাচন নাই বাচন কম কমকৈ অনা গৈছে বাচন চব্জিখিনি ফাইনেল হৈ গ'ল আৰু এতিয়া আমি আৰু নমাব লাগে ধুনীয়া হৈ গৈছে চব্জি টেষ্ট কৰি চাওঁ কেনেকুৱা টেষ্ট হৈছে চাওঁ অলপ ওলাচোন কি ওলাম মাংস ওলাম না জোল ওলাম নিমখটো তুমি বেছি দিছা নেকি দেখিছে গৰুৰ কাৰণে খুৰৰ তাতে বহুত কষ্ট কৰি কেনে ঘাঁহ চাহ লৈ যায় আৰু গৰু এটা পালাও বহুত কষ্টৰ কাম আৰু ইমান পাহাৰৰ ওপৰত আহি ভিতৰত জংঘলৰ মাজত দিনটো ঘাঁহখিনি কাটোতে যায় কিমান কষ্ট কষ্টৰ মাজেৰে গৰু ছাগলী পুহিব লাগে আৰু আমাৰ বাঁহৰ চুঙাৰ বস্তুখিনি ৰেডি এতিয়া এটা হিট হৈ থাকিব বাঁহৰ চুঙাটো ধুনীয়াকৈ এটা থৈ দিছোঁ কি বনাবি এইটো বাংনা কাটি আছে কি বনাবি এইটো বেঙেনা কাৰী বেঙেনা কাৰী আৰু নাজানো আৰু কি কি কাৰাকাৰী কৰে মুঠতে হৈ আছে আৰু এতিয়া নেক্সট ষ্টেপ হৈ আছে শামুকটো হৈ গ'ল এই জলদি অলপ জোৰকৈ ফুকা চাবি পিছফালৰ পৰা হাৱা ওলাই যাব আৰু বেম্বত তাতে আমাৰ মাল বনি আছে আৰু সেইটো বস্তুটো মানে অলপ হিট হৈ থাকিব আৰু আমাৰ ভাত খোৱা সময়লৈকে গৰমে হৈ থাকিব আৰু ইয়াতে আমি পাত থৈ দিছোঁ আৰু আমাৰ সোণৰ কৰাচে দি পূৰা একদম পিঁয়াজ বহাই দিছে আৰু
প্রায় চলি আছে আর আমি বহুত আগতে এটা ওয়াটারফলত গৈ আমি যেটো ভিডিও বনাইছিল বহুত দিনৰ পাছত আমি লগ কৰিছো আৰু এনেকৈ মানে মিটআপ কৰিছো আৰু গোপালক বহুত দিনৰ মূৰত এনেকৈ লগ পালো এই জানে বাহুবলি বিৰিয়ানীটো কেনেকৈ খুংখাৰ বনাইছিলে ভিডিঅ'ৰ লিংকত থাকিব ডিস্ক্ৰিপশ্যনত থাকিব আপোনালোকে চাই ল'ব বাহুবলি বিৰিয়ানীটো আমাৰ গোপালে কেনেকৈ বনাইছে আৰু লোকেশ্যনটো বহুত সুন্দৰ লোকেশ্যন আছিল আজিও এনেকুৱা ধুনীয়া লোকেশ্যন আৰু মানে বুন বুন মে সাগৰ হতা হে যো ডাইলগ আছে এটা তে মানে এইটো কেতু কেতু গছৰ পৰাই মানে গছৰ শিপাৰ পৰাই ধৰি ৰখা পানী আৰু গছৰ পৰাই বৈ বৈ অকণমান অকণমানকৈ আহি কেনে ডাঙৰ নদী হয় তো এনেকৈ ইয়াৰ পৰা পানীবিলাক ওলাই আছে বৈ বৈ আহি আছে এইবিলাক চাওঁ গছৰ মানে পাথৰৰ মাজে মাজে একদম পাহাৰৰ বহুত ওপৰৰ পৰা কিমান বা ওপৰৰ পৰা আহিছে আমিও নাজানো তো এনেকৈ বৈ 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 আহি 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 তো ইফালৰ পৰা আহে সেইটো চাইডৰ পৰা আহে ইফালৰ পৰা আহে মানে অলপ দূৰ দূৰৰ পৰা মানুহবিলাক চব ফালৰ পৰা মিলি আহি এটা জেগাতে মানে জইন হয় আৰু ইয়াতে শুকান মাছ দি দিছে শুকান মাছ দি কেনে বঢ়িয়াকৈ ফ্ৰাই কৰি আছে গোপাল দাস মিষ্টাৰ গোপাল দাস তেখেতে বহুত সুন্দৰভাৱে একদম সোণৰ কৰচ ছবি বনাই আছে চাওকচোন এনে কৰচ ক'ৰবাত দেখিছিলি না কম কৰচ নহয় এইটো মুকেশ আম্বানীয়ে কিনিব বুলি শুনা কৈছোঁ আৰু বিশ্বাস কৰক 100 গ্ৰাম মিঠাতেলে দি মিঠাতেলে দি আমি খানা খালোঁ মজা নাই আ ৰহা হ্যায় আৰু আমি এটা চাটনি বনাইছোঁ এয়া এয়া চাটনি এটা বনাইছোঁ চাটনিটো টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে চাটনিটোত চাগে এতে ৰচুন আদা গটাই দিলে নেকি বঢ়িয়া হৈছে আৰু ইয়াতে বুট মুগ আনিছিলোঁ আমি যতে পতে আগতেও খানা ব্লগিং কৰাৰ আগতে আমি এনেকৈ খানা খাই ফুৰিছিলোঁ আৰু মই ব্লগিং কৰা নাছিলোঁ তেতিয়া আৰু তেতিয়া আমাৰ এই কেৰাহীটো ডেক্সি এইটো মছলা খুন্দাটো এনেকুৱা আমাৰ বহুত বস্তু যোগাৰ কৰি থৈ দিয়া আছে সেইবিলাক আমি ইমাৰ্জেঞ্চি লাগিলে সেই মনাখনত ভৰাই কিনে বিন্দাছ লৈ যাওঁ আৰু আৰু আমাৰ ড্ৰাম এটা আছে ইমাৰ্জেঞ্চি ড্ৰাম ইয়াতে খোৱা পানীটো লৈ ভুলিলোঁ আমাৰ মিষ্টাৰ গোপালে বনোৱা চব্জিখিনি বহুত সুন্দৰভাৱে মানে ধুনীয়া হৈ গৈছে পূৰা গাইজ আপোনালোকক মই পাহাৰৰ কেকেৰা দেখাম বুলি কৈছিলোঁ না আহক মই দেখাই আছোঁ একদম মনে মনে শব্দ মতে যাব লাগিব এয়া পাথৰৰ তলত লুকাই আছে ইয়াতে এইবিলাক এইবিলাক ফাঁকে ফাঁকে পূৰা মানে কেকেৰা সোমাই থাকে তথাপিও তাতে সেইখিনি যুদ্ধ কৰি আছে ওলাবৰ কাৰণে চাওঁ এইবিলাক এইবিলাক জেগাত বিৰাট কেকৰা সোমাই থাকে এ ভাই কুছ মিলা কা আৰু গাইজ অলপমান আগত যাই কিনে দেখাই আছোঁ আপোনালোকক আগত যাই দেখাওঁ কেনেকৈ এই জংঘলী মুৰ্গী দেখিছে বহুত জংঘলী মুৰ্গী এয়া চাওক জংঘলী মুৰ্গী বহুত আছে জংঘলী মুৰ্গী এইবিলাক দেখিছে এইবিলাক চব জংঘলী মুৰ্গী আৰু এইফালে এইফালে চব বহুত জংঘলী মুৰ্গী আছে ক'লা বগা বহুত ধুনীয়া ধুনীয়া জংঘলী মুৰ্গী আছে আৰু বহুত ডাঙৰ ডাঙৰ ইহঁতক ধৰিব নোৱাৰে সহজতে এয়া চাওক এয়া চাওক খুব সুন্দৰকৈ ঘূৰি আছে খুব সুন্দৰকৈ ঘূৰি আছে এইবিলাক এইফালে এইবিলাক যাই আছে আৰু ইহঁতৰ বাহা চাহা আছে মনে একদম মনে মনে যাব লাগে শব্দ নোহোৱাকৈ আৰু ইয়াতে ইয়াতে পূৰা ঘূৰি আছিল ইয়াতে আৰু এইবিলাক কাপোৰ লাগিছে না বহুত ডাঙৰ ডাঙৰ কাপোৰ আছে একদম মনে মনে যাই আছোঁ গাইছ দেখাব চেষ্টা কৰি আছোঁ আৰু গাইছ ইয়াৰে ভিতৰত চাগে সোমাই আছে এতিয়া মুৰ্গীৰ বাহাই আছে না বাঘেই আছে ক'বতো নোৱাৰি ইয়াতকৈ যোৱা যোৱাই ভাল ইয়াৰ পৰা
ইয়াতে আমি যোৱা দেখা পাই আগৰ ফালে গুচি যায় আছে এই বহুত ওপৰ লাগি যায় গৈছে নাযাওঁ সিহঁতক ডিষ্টাৰ্ব নিদিওঁ সিহঁতে নিজৰ জেগাত থাকক গতিকে চাই ভাল লাগিছে কাৰণ পৰিৱেশৰ সৌন্দৰ্যটো লৈ কেনে বিৰাট ভাল লাগে আৰু বহুত ধুনীয়া পৰিৱেশ আৰু আমি এতিয়া খানা চানা খাই যাওঁ কাৰণ আন্ধাৰো হৈছে আৰু বহুত সুন্দৰ পৰিৱেশৰ মাজত আজি আহি কিনে আপোনালোকক জংঘলী মুৰ্গীও দেখালোঁ আৰু ডাঙৰ ডাঙৰ জংঘলী মুৰ্গী আছে আপোনালোকক দেখাব পাৰিম নেক্সট ভিডিঅ'লৈ আমাৰ ভাত হ'বই আৰু অকণমান বাকী আছে চ' বন্ধুসকল ফাইনেলি আমাৰ ভাতখিনি হ'ল আৰু আমি এতিয়া ভাতখিনি খাম কলপাতবিলাক অলপ সেকি লৈছোঁ যাতে এই কলপাতবিলাক অলপ সেকি সেকি লৈছোঁ যাতে নাফাটে আৰু সেকি ল'লে মানে কলপাতো নাফাটে তেতিয়া যেনেকৈ ভাজ ল'লেও ভাজো থাকি যাব আৰু আমাৰ এতিয়া আমাৰ চব ভাত চাত বাৰী ৰেডি ভাত চাত পুৰা বাৰী ৰেডি কলপাতে ধুনীয়াকৈ ভাতবিলাক বাঢ়ি লৈছোঁ আৰু বন্ধুসকল বহুত কষ্ট কৰি আমি দুই ঘণ্টা এটি কষ্ট মষ্ট কৰি খৰি বিচাৰি উলিয়াই ভাতখিনি বনালোঁ আৰু এতিয়া আমি ভাতটো খাম আৰু ভগৱানক চিন্তি আমি এতিয়া অকণমান ভাতটো খাই দিওঁ কেনেকুৱা টেষ্ট হৈছে আৰু শামুকটো কেনেকুৱা হৈছে খাই চাওঁ একদম সুন্দৰ আমাৰ বঢ়িয়াকে বনাইছে শামুক বঢ়িয়া লাগিছে শামুক নোলায় ভালকে নান বেগটো টানিবি বেগটো টানি কেনে কোন এই কহাঁ সে আতে কেনেকুৱা লাগিছে শামুকটো কেনেকুৱা হৈছে মজা হৈছে না বনাইছো গোটেই বনাইছোতো ময়ে ন খুব সুন্দৰভাৱে বনাইছে ই বহুত ধুনীয়াকৈ বনাব পাৰে আৰু তৰকাৰীটো আমাৰ গোপালে বনাইছে আৰু খাই বা কেনেকুৱা পাইছে বহুতে শামুক নাখায় মজা কেনেকুৱা লাগিছে ভাই সুমিত সুমিত এইফালে খাই আছে আৰু সেইফালে হেকিও আছে মানে পিছফালে দি পূৰা গৰম তাপমানটো লৈ আছে চব বন্ধুসকল আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কি পালে জনাব আৰু আমাৰ খাই বৈ শেষ আৰু বস্তুবিলাক আমি সামৰিলোঁ ডেক্সি এইবিলাক ধুই ল'লোঁ আৰু ভাতখিনি আমি মাছক দিম মাছক মানে এটা জংঘলী মুৰ্গী চুকি আছে ন ইয়াতে ছাইডত থৈ দিছোঁ এইখিনি জেগাতে আৰু আহি কিনে সিহঁতে খাব খাই বৈ কিনে ধুনীয়াকৈ সিহঁতেও আমিও খালোঁ সিহঁতেও খালে কচুখিনি পেলাই থ'লে বেয়া হ'ব যিহেতুকে আৰু আপোনালোকক আৰু আমি নেক্সট ভিডিঅ' এনেকুৱা লোকেশ্যনত ক'ৰবাত ভাল লোকেশ্যনত খাই কিনে দেখাব চেষ্টা কৰিম ভাল ভাল ভিডিঅ' আৰু লোকেশ্যনটো আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব আৰু আমাৰ মানে মানে এনেকুৱা প্লেনিং নাই যে আমি মানে ঘপককৈ আমাৰ প্লেনিং কৰা হৈছে আৰু নেক্সট চানডেও আমি প্লেনিং এটা আছে চাওঁ কি হয় ভগৱানে মানে মিলাই দিলে আমি অংকটো কৰিম মানে যাম আৰু যিহেতুকে মোৰ ইউটিউবত যিবিলাক মোৰ লগৰ বন্ধুবিলাক আছে যিবিলাক মোৰ ফ্ৰেণ্ড আছে যিবিলাক মোৰ ইউটিউব ফেমিলি চবে মোৰ মোক অকণমান ছাপৰ্ট কৰিব আৰু মোৰ ভিডিঅ'বিলাক আগুৱাই লৈ যাবৰ কাৰণে সহায় কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কোনোবাই যদি নতুন মোৰ ভিডিঅ'ত তেনেহ'লে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব আৰু শ্বেয়াৰ কৰিব আমি এতিয়া ঘৰলৈ ৰাওনা কৰোঁ নেক্সট ভিডিঅ'ত লগ পাম।